নলবাৰীৰ কামৰূপ মহাবিদ্যালয়ত পুতলা নাচৰ বিশেষ কৰ্মশালা দুদিনীয়া কাৰ্যসূচীৰে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হৈছে এই কৰ্মশালা। ছাত্ৰ ছাত্ৰীসকলক পুতলা নাচৰ কৌশল শিকোৱাৰ লগতে পৰিৱেশ্য কলাৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ প্ৰয়াস কৰাই এই কৰ্মশালাৰ মূল উদ্দেশ্য। অসম সাহিত্য সভাৰ পৰিৱেশ্য কলা সংৰক্ষণ আৰু সংবৰ্ধন উপসমিতিৰ উদ্যোগত নলবাৰী জিলা সাহিত্য সভা, চামতা আঞ্চলিক সাহিত্য সভা, কামৰূপ মহাবিদ্যালয়, চামতাৰ অসমীয়া বিভাগ আৰু ইংৰাজী বিভাগৰ সহযোগত শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰ চামতাৰ মহাবিদ্যালয়ত আৰম্ভ হৈছে পুতলা নাচৰ কৰ্মশালা। পুতলা নাচৰ কৰ্মশালা উদ্বোধন কৰে পুতলা নাচ বিষয়ৰ গৱেষক, সংগীত নাটক একাডেমীৰ ওস্তাদ বিসমিল্লাহ খান, যুৱ বঁটাপ্ৰাপক ডক্টৰ বিনীতা দেৱীয়ে। অসম সাহিত্য সভাৰ তৰফৰ পৰা আমি আজি যি পুতলা নাচৰ কৰ্মশালা শুভাৰম্ভ কৰিছোঁ, ইয়াত উপৱিষ্ট সম অতিথি, পুতলা নাচৰ দল, পৰীক্ষাৰ্থী, লগতে আয়োজক সমিতিলৈ মই ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আপোনালোক জনাই সুখী হওক, আমাৰ অসম সাহিত্য সভাৰ পৰিৱেশ্য, অসমৰ পৰিৱেশ্য কলা সংৰক্ষণৰ সংবৰ্ধন কমিটিৰ উদ্যোগত কামৰূপ মহাবিদ্যালয়, নলবাৰী জিলা সাহিত্য সভা, চামতা আঞ্চলিক শাখা সাহিত্য সভা আৰু চামতা বাকীৰ সহযোগত আমি আজিৰ পৰা অৰ্থাৎ 10 আৰু 11 আগষ্ট 2024 তাৰিখ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ প্ৰথম কৰ্মশালা আৰম্ভ কৰিবলৈ লৈছিলোঁ। আজি সুন্দৰভাৱে ৰাতি পথ উত্তোলন কৰিছে আমাৰ এই চামতা আঞ্চলিক শাখা সাহিত্য সভাৰ সন্মানীয় সভাপতি শ্যামাচান আলী ডাঙৰীয়া, তাৰ পৰৱৰ্তী সময়ত মিনিটৰ পৰা সাহিত্যৰ বন্দী পৰ্যালন আদি কৰি বিভিন্ন আমাৰ কাৰ্যসূচীত আমাৰ এই অঞ্চলৰ বিশ্ব ব্যক্তিসকলৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ মুৰব্বীসকলে, কৰ্ণধাৰসকলে অংশগ্ৰহণ বা কৃতাৰ্থ কৰিছে। আৰু পৰৱৰ্তী সময়ত আমাৰ যিখন কৰ্মশালা, আজি প্ৰথম যে কৰ্মশালা, এই কৰ্মশালাখন উপৰ্তন কৰিছে পুতলা নাচৰ বিশিষ্ট শিল্পী গৱেষক মাননীয় শ্ৰীযুতা বিনীতা দেৱী ডাঙৰীয়ানীয়ে সুন্দৰভাৱে তেখেতে সকলো ব্যক্তিটো উপস্থিত হৈ আমাৰ সুন্দৰভাৱে এই কৰ্মশালাখনৰ ওপৰত লক্ষ্য উদ্দেশ্যৰ লগতে পুতলা নাচৰ এক বৃহৎ এটা বিষয়বস্তু দাঙি ধৰি আমাৰ কৃতাৰ্থ কৰিছে। আৰু ইয়াৰ পিছতে আদৰণীয় ভাষাত দাঙি ধৰিছিল আমাৰ আদৰণীয় সমিতিৰ কাৰ্যকৰী সভাপতি তথা কামৰূপ মহাবিদ্যালয়ৰ উপাধ্যক্ষ ডক্টৰ কবিতা চৌধুৰী বাইদেৱে। তাৰ লগতে আমাৰ পুতলা নাচৰ বিশেষভাৱে শিল্পী নাৰায়ণ ডেকা ডাঙৰীয়া, গোবিন্দ তালুকদাৰ ডাঙৰীয়া, লোকেশ্বৰ বৰ্মন ডাঙৰীয়া, হীৰেণ ঠাকুৰীয়া ডাঙৰীয়া, লোকেশ্বৰ বৰ্মন ডাঙৰীয়া প্ৰমুখ্য কৰি প্ৰায় 10টা দলৰ প্ৰযোজকসকল, তেখেতৰ শিল্পীসকল আহি ইয়াত তেখেতসকলে অংশগ্ৰহণ কৰি আজি পুতলা নাচৰ কৰ্মশালাখন যথেষ্ট এটা মাত্ৰা প্ৰদান কৰিছে। আমি ভাবোঁ প্ৰায় আমাৰ 100+ ছাত্ৰ ছাত্ৰী ইয়াত অংশগ্ৰহণ কৰিছে। বিশেষভাৱে ৰঙিয়াৰ পৰা আহিছে, পাঠশালাৰ পৰা আহিছে, আমাৰ নলবাৰী সদৰৰ পৰা আহিছে, চামতাতো ছাত্ৰ ছাত্ৰী আছে, কলেজৰ ছাত্ৰ ছাত্ৰী, তাৰ উপৰিও বিভিন্ন অঞ্চলৰ পৰা ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰি এই আমাৰ পুতলা যিটো পাৰ্চিৰ পৰিৱেশ্য কলা, অসমীয়া জাতীয় জীৱনৰ শিপা সদৃশ, এই পাৰ্চিৰ সকলোৱে জানে সংকয় আৰু সংকট নামি আহিছে আমাৰ যিবিলাক পৰিৱেশ্য কলা, বিশেষকৈ পুতলা নাচ, নাগাৰা নাচ, এইবিলাক বিভিন্ন, কিন্তু এইটো আমাৰ এটা প্ৰয়াস অসম সাহিত্য